দেশৰ সংসদ ভৱনত দুৰ্বৃত্তৰ প্ৰৱেশক লৈ তোলপাৰ লাগিল সমগ্ৰ দেশ। দেশৰ সংসদ ভৱনৰ নিৰাপত্তাক লৈ উত্থাপন হল প্ৰশ্ন। হাতত কেনিষ্টন লৈ কেনেদৰে ভিজিটৰ প্ৰৱেশ কৰিলে সংসদ ভৱনৰ ভিজিটৰ্ছ গেলাৰীত, তাক লৈ আজি তোলপাৰ লাগিল সমগ্ৰ দেশ। সদনৰ মজিয়াত ভিজিটৰ্ছ গেলাৰীৰ পৰা জঁপিয়াই পৰিল দুৰ্বৃত্ত। জোতাৰ ভিতৰৰ পৰা উলিয়াই ললে কেনিষ্টন। সেই কেনিষ্টন বাহিৰলৈ উলিয়াই অনাৰ লগে লগে ধোঁৱাৰে চানি ধৰিল সংসদ ভৱন। লগে লগে উৎসৱ খাই উঠিল সাংসদসকল। এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ বাবে কেতিয়াও প্ৰস্তুত নাছিল সাংসদসকল। ৰোৱা দোৱা লাগিল, সকলোৱে ধৰিবলৈ কৰায়ত্ত কৰিবলৈ আগবাঢ়ি গ'ল দুৰ্বৃত্তক। আৰু অসমৰ সাংসদ দিলীপ কুমাৰ শইকীয়াও আঘাতপ্ৰাপ্ত হ'ল এই দুৰ্বৃত্তক কৰায়ত্ত কৰিবলৈ গৈ। আঙুলিত আঘাতপ্ৰাপ্ত হ'ল সামান্য পৰিমাণে দিলীপ শইকীয়া। হোৱা দোৱা এক হুলস্থুলীয়া পৰিৱেশ সদনৰ মজিয়াত। বিৰোধীয়ে সদনৰ মজিয়াতে দিলে শ্লোগান। নিৰাপত্তাক লৈ উত্থাপন হৈছে বিভিন্নখিনি প্ৰশ্নৰ। নিৰাপত্তাহীনতাত ভুগিবলগীয়া হ'ল এই ঘটনাক কেন্দ্ৰ কৰি দেশৰ সাংসদসকল। আৰু সবাতোকৈ তাৎপৰ্যপূৰ্ণ বিষয় এয়াই যে 2001 চনত সংসদ ভৱন আক্ৰমণৰ 22 বছৰীয়া পূৰ্তি উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হৈছিল। আৰু সেই দিনটোতেই দুৰ্বৃত্তই কেনিষ্টনলৈ প্ৰৱেশ কৰিলে সদনৰ মজিয়াত। তিনি তৰপীয়া পানী নসৰকা নিৰাপত্তা বেহু ভেদি কেনেদৰে এগৰাকী সাংসদৰ অতিথি হৈ প্ৰৱেশ কৰিবলৈ সক্ষম হ'ল দুৰ্বৃত্ত সদনৰ মজিয়াত, তাক লৈ লাগিল হৈচৈ। 2001 চন দেশৰ ইতিহাসৰ এটা কোলা অধ্যায়, এটা কোলা দিন, এটা বিভীষিকাময় দিন। সেই বিভীষিকা দেশবাসীৰ মানসপটত আজিও জীয়াই আছে। আৰু সেই বিভীষিকাময় 2001 চনৰ আক্ৰমণৰে আজি বৰ্ষপূৰ্তি উপলক্ষে 9 গৰাকী শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীসহ শাসক বিৰোধীয়ে। যি আক্ৰমণৰ ঘটনাত 9 জন লোক শ্বহীদ হোৱাৰ লগতে আন 18 জনকৈ লোক আঘাতপ্ৰাপ্ত হৈছে। সংসদ ভৱনত অতৰ্কিতে অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰৱেশ কৰি নিৰ্বিচাৰ গুলীচালনা কৰিছিল। হাতে হাতে AK-47 ৰাইফল লৈ আক্ৰমণ কৰিছিল 5 জনীয়া সন্ত্ৰাসবাদীৰ দলে। লস্কৰ ই তৈবা আৰু জেইছ ই মহম্মদৰ 5 জনীয়া সন্ত্ৰাসবাদীৰ দলৰ সেই বৰ্বৰতা। আৰু তাৰ পিছতে সমগ্ৰ সংসদ ভৱনতে কটকটীয়া কৰি তোলা হৈছিল নিৰাপত্তা ব্যৱস্থা। তাৰ মাজতে ভগৱান পন্থ পন্নুৱে ভাবুকি দিছিল যে 13 ডিচেম্বৰৰ পূৰ্বে সংসদ ভৱনত আক্ৰমণ কৰা হ'ব। আৰু তেনে সময়তে আজি 22 বছৰীয়া পূৰ্তিৰ দিনটোতে এই ধৰণৰ এটা আক্ৰমণৰ ঘটনা সংঘটিত হ'ল। দুৰ্বৃত্তই প্ৰৱেশ কৰি জঁপিয়াই পৰিল সদনৰ মজিয়াত। কি উদ্দেশ্য আছিল এই পৰিকল্পনাৰ আঁৰত? কিবা কুটাঘাত সংঘটিত কৰা নে কিবা প্ৰতিবাদ কৰা? আৰু তাৰ মাজতে খবৰ আহিছে যি 4 জনক কৰায়ত্ত কৰা হৈছে। সদনৰ মজিয়াত 2 জনক, আনহাতে সদনৰ বাহিৰত প্ৰতিবাদ কৰা আন 2 জনক গ্ৰেপ্তাৰ কৰা হৈছে। সাগৰ শৰ্মা, মনোৰঞ্জন, নীলম আৰু লগতে আন এজন, এই 4 জনে কিহৰ কাৰণে আক্ৰমণ সংঘটিত কৰিলে? একাংশই প্ৰকাশ কৰিছে যে নিযুক্তিৰ পৰা বঞ্চিত হোৱাৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে এনেদৰে সদনৰ মজিয়াত। কিন্তু সেয়া কিমান কমিছিল? আজি জোতাৰ ভিতৰত এনেধৰণে বিস্ফোৰক সামগ্ৰীলৈ প্ৰৱেশ কৰিছে, কাইলৈ যদি মাৰণাস্ত্ৰলৈ প্ৰৱেশ কৰে তেতিয়াহ'লে কোনে ৰুধিব? সদনৰ সংসদ ভৱনৰ নিৰাপত্তাক লৈ এতিয়া দেশজুৰি উত্থাপন হৈছে সেই প্ৰশ্ন। আৰু এই ঘটনাই উন্মোচিত কৰিলে সংসদ ভৱনৰ নিৰাপত্তাৰ এক ফোপোলা ছবি।